হয়, যথেষ্ট সন্তোষজনক। মাইনা নায়ক যথেষ্ট সুস্থ অৱস্থালৈ আহিছে। মই নিজে এতিয়া তাইৰ লগত কথা পাতিছোঁ। এটা ভাল খবৰ যে তাই আজিৰ পৰা খোৱা বোৱা আৰম্ভ কৰিছে। মই ইতিমধ্যে ডক্টৰৰ লগত কথা পাতিছোঁ। ডক্টৰে যিখিনি পৰামৰ্শ দিছে, আচলতে অতি দুৰ্ভাগ্যজনক যিটো ঘটনা হ'ল, যথেষ্ট গুৰুতৰ আঘাত পাইছে। আৰু যিখিনি ইয়াত প্ৰয়োজনীয়তা চিকিৎসা, সকলোবিলাকে তেওঁলোকে দিনে ৰাতিয়ে ব্যৱস্থা লৈছে। আৰু ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেওঁ নিৰ্দেশ মৰ্মে সকলোবিলাক ইয়াতে বিনামূলীয়াকৈ সকলো ব্যৱস্থা কৰা হৈছে। আৰু বৰ্তমান যিখিনি চিকিৎসা ইয়াত দিব লাগে, সেইখিনি দিয়াৰ লগতে যদি প্ৰয়োজনীয়তা হয়, ডক্টৰৰ পৰামৰ্শ যদি হয়, তেতিয়াহ'লে যদি বাহিৰতো লৈ যাবলগীয়া হয় পাছে পৰে, তেতিয়াহ'লে সেইটোৰ চিন্তা কৰা হৈছে। আৰু আমি আশা কৰিছোঁ যে খুব সোনকালে মাইনা ভাল হৈ উঠিব। আৰু অতি দুৰ্ভাগ্যজনক আচলতে লেপেটকেটা লক্ষ্মী টি কোম্পানীৰ যিখন চাহ বাগিচা, ইতিমধ্যে মই নিৰ্দেশ দিছোঁ গোটেই এটা তদন্ত কৰিবৰ কাৰণে, যে যিটো মেচিন চিটিচি মেচিন বুলি কয়, যিটো মেচিন আচলতে তাতে মহিলা তাত কৰ্মৰত থকাটো মই ভাবোঁ কোনো ধৰণৰ তাতে নিষিদ্ধ আছে। তেনে অৱস্থাত মই এতিয়া জানিব পাৰিছোঁ, তেওঁলোকৰ পৰিয়ালৰ লগত কথা পাতিছোঁ, যে তাতে চাৰিজনী ছোৱালী তাতে আচলতে কাম কৰিছিলে। আৰু চাৰিজনী ছোৱালীৰ আচলতে মই ইতিমধ্যে আমাৰ যিসকল ডিপাৰ্টমেণ্টৰ দায়িত্বশীল অফিচাৰ আছে, তেখেতসকলক তাতে মই যাবলৈ দিছোঁ, যাতে তেওঁ তাতে তেওঁলোকৰ ছেফটিৰ কি ব্যৱস্থা আছিলে, ছেফটিৰ ব্যৱস্থা আছিলে নে নাই, আৰু তেওঁলোকে জানি শুনি পেলাই য'ত মানে পুৰুষে কাম কৰিব লাগে তাত তেওঁলোকে তেওঁলোকৰ নিজৰ স্বাৰ্থৰ কাৰণত এই সৰু ছোৱালীকেইজনীক তেওঁলোকে কামত লগাইছে নেকি, গোটেই বিষয়টো আচলতে মই এটা তদন্ত কৰিবৰ কাৰণে দিছোঁ। আৰু নিশ্চিতভাৱে যদি ইয়াতে কোনোবা দোষী সাব্যস্ত হয়, তেতিয়াহ'লে নিশ্চিতভাৱে তেওঁলোকৰ ওপৰত উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু মই ইতিমধ্যে মোৰ অফিচাৰসকলক কৈছোঁ যে তেনেধৰণৰ আৰু অন্যান্য চাহ বাগিচা বা অন্যান্য উদ্যোগসমূহতো য'ত নেকি ছোৱালীক এই দায়িত্ব দিব নালাগে, তাত তেনেকৈ ধৰণৰ দায়িত্ব দিয়া হৈছে নেকি। মই গোটেই অসমতেই এটা তদন্ত কৰিবৰ কাৰণে নিৰ্দেশ দিছোঁ, এটা ৰিপৰ্ট দিবৰ কাৰণে মই নিৰ্দেশ দিছোঁ, যাতে অন্য জেগাতো যদি তেনেকৈ ধৰণৰ হৈছে, তেতিয়াহ'লে নিশ্চিতভাৱে আৰু তেনেধৰণৰ এনেধৰণৰ দুৰ্ভাগ্যজনক ঘটনা ঘটিব পাৰে। আৰু গোটেই বিষয়টো মই অধ্যয়ন কৰি আছোঁ। খুব সোনকালে আৰু তেনেধৰণে যদি আছে, তেতিয়াহ'লে আমি সকলোতে আচলতে এনেধৰণৰ নিৰাপত্তাৰ ব্যৱস্থাটো হ'ব লাগিব। আৰু য'ত ছোৱালীক তেনেকৈ ধৰণৰ কাম দিব নালাগে, তাত কোনো কাম যদি দিয়া নহয়, সেইটো আমি নিশ্চিত কৰিম। যদি বহিৰাজ্যত চিকিৎসাৰ বাবে প্ৰয়োজনীয়তা হয়, হয় ৰাজ্য চৰকাৰে সকলো দায়িত্ব সকলো ব্যৱস্থা বহন কৰিব। আৰু এটা অভিযোগ উত্থাপন হৈছিলে কালি, যিহেতু পৰিয়ালৰ লোকে কৈছে যে তেওঁলোকে এখন সাধাৰণ এম্বুলেঞ্চত আনিবলগীয়া হৈছে, এ এম চি এছ কৰ্তৃপক্ষই এখন এম্বুলেঞ্চো যোগাৰ কৰি দিয়া নাছিল। আচলতে এনেকুৱা কথাটো মাইনাক অতি শীঘ্ৰে আচলতে জে এম চিলৈ অনাটো খুব প্ৰয়োজনীয়তা আছিলে। আৰু সেই সময়ত ময়ো নিৰ্দেশ দিছোঁ যে অতি শীঘ্ৰে আনিব লাগে বুলি পেলাই। আৰু তেনে অৱস্থাত আচলতে যিমান পাৰি সোনকালে আনিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হ'ল। আৰু ডক্টৰে কৈছে যে খুব সময়মতে আহি যোৱাৰ কাৰণেই আচলতে তেওঁলোকে উপযুক্ত সময়ত ট্ৰিটমেণ্টটো আৰম্ভ কৰিব পাৰিলে, ৰাতি ৰাতিয়ে তেওঁলোকে আহি গৈছে। তো গতিকে নিশ্চিতভাৱে, আৰু আপোনালোকে জানে যে তেনেকৈ ধৰণৰ যদি হয়, তেতিয়াহ'লে পৰিয়াল পাৰোঁ পৰা এটা ইয়ে থাকিব যে যিমান পাৰে সোনকালে লৈ যাব লাগে। সেই সময়ত বহুত কথা নাভাবি পেলাই আমি হেৰি কৰিলোঁ যে যাতে যিমান পাৰে সোনকালে আমি গুৱাহাটীত আহি আনি উপযুক্ত চিকিৎসাৰ যাতে আমি আৰম্ভ কৰিব পাৰোঁ। এই বিষয়টো নিশ্চিতভাৱে সেই সময়ত এয়াৰ এম্বুলেঞ্চ আছিলে নাই, এই কথাটো আমি চাব লাগিব। আৰু মই কৈছোঁৱেই যে সেই সময়ত এটা ডাঙৰ প্ৰেছাৰো আছিলে, আমিও কৈছোঁ যে যিমান পাৰে সোনকালে লৈ আহিব লাগে। আৰু সেই সময়ত হয়তো যদি এয়াৰ এম্বুলেঞ্চৰ কাৰণে যদি এক ঘণ্টা দুঘণ্টা ৰ'বলগীয়া হ'লহেঁতেন, তেনেকুৱা ধৰণৰ বিষয়টো হ'ব পাৰে, মই ঠিক নাজানো। কিন্তু তথাপিও মই আশা কৰিছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনাও কৰিছোঁ, আৰু সকলো ৰাইজক আহ্বানো জনাইছোঁ, মানে আমাৰ আইনাৰ কাৰণে প্ৰাৰ্থনা কৰক সকলোৱে, যাতে তাই অতি শীঘ্ৰে সুস্থ হৈ উঠে। মানে সেইটো সময়ত উন্নতমানৰ এখন এম্বুলেঞ্চ নাছিল ডিব্ৰুগড়? মই সেইটো ঠিক নকওঁ, হয়তো সেইটো সময়ত এম্বুলেঞ্চ অন্য জেগাতো থাকিব পাৰে বা কিবা বেলেগ কামতো লাগিব পাৰে, যাৰ কাৰণে খৰখটীয়াকৈ এখন এম্বুলেঞ্চ দিবলৈ পঠোৱা হ'ল আৰু সময়মতে তেওঁলোকে আহিছে। আপুনি শ্ৰম আয়ুক্তক নিৰ্দেশ দিছিল হয় গোটেই বিষয়টো তদন্ত হয় 24 ঘণ্টা সময় উকলি হ'ল এতিয়া, এতিয়ালৈকে কিন্তু কোনো ধৰণৰ আপোনাক প্ৰতিবেদন কিবা দিছে? হয়, মই আজি মই গুৱাহাটীলৈ আহি পাইছোঁ।
আৰু ইতিমধ্যে মই অফিচাৰক কৈছোঁ গোটেই তদন্ত ৰিপৰ্টটো মোৰ দিবৰ কাৰণে আৰু মই কণ্টেক্ট পাছতে গোটেই ৰিপৰ্টবিলাক মই আৰু মাইনা নায়ক হয় এক জীৱিকাৰ একমাত্ৰ সম্বল আছিল তাই যিহেতু ফেক্টৰীত কাম কৰিছিল কিন্তু এতিয়া ঘৰ পৰিয়াল চলোৱাটো যথেষ্ট অসুবিধা হ'ব তো বাগিচাৰ কৰ্তৃপক্ষৰ লগত বা ফেক্টৰী কৰ্তৃপক্ষৰ লগত মই ইতিমধ্যে নিশ্চিতভাৱে মাইনাৰ পৰিয়ালটোৰ লগতে মাইনাৰ সকলোবিলাক ব্যৱস্থা মালিক গোষ্ঠীয়ে কৰিব লাগিব মই নিজেই মালিক গোষ্ঠীৰ লগত কথা পাতিবৰ কাৰণে চেষ্টা কৰিম যাতে পৰিয়ালটোৰ কাৰণেও কোনো ধৰণৰ অসুবিধা নহয় আৰু মাইনাৰ কাৰণেও কোনো ধৰণৰ অসুবিধা নহয় চৰকাৰী পক্ষৰ পৰা তেনেকুৱা ধৰণৰ ব্যৱস্থা নহয় সদ্যহতে আমিতো চেষ্টা কৰিছোঁ মাইনাক আমি কিদৰে সুস্থ কৰি ল'ব পাৰোঁ বাকী কথাখিনি আমি পাছে পৰে আমি নিশ্চয় পাতিম।